oh মহানগৰীৰ সনাইঘূৰি ফিল্ডত আজিৰে পৰা পাঁচদিনীয়াকৈ অনুষ্ঠিত হৈছে স্বাধীনতা কাপ ফুটবল খেল আৰু তাৰ প্ৰাকখনত বিধায়ক পাৰিঘট ৰাষ্ট্ৰীয় হকী খেলুৱৈ আহি খেলখন উদ্বনি কৰা পৰিলক্ষিত হৈছে এয়া হৈছে চিংচাং ক্লাবৰ আজি ৰূপালী জয়ন্তী বৰ্ষ আৰু ৰূপালী জয়ন্তী বৰ্ষ উপলক্ষে তেখেতসকলে আয়োজন কৰিছে প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতা লগতে ট্ৰফী আৰু মুঠ গুৱাহাটী মহানগৰীৰ পঁয়ত্ৰিছটা দলে অংশগ্ৰহণ কৰিছে চিংচাং ক্লাৱে প্ৰত্যেক বছৰে খেলখন অনুষ্ঠিত কৰি আহিছে এঘাৰ আগষ্টৰ পৰা আৰম্ভণি হয় পোন্ধৰ আগষ্টলৈকে চলিব আৰু পোন্ধৰ আগষ্টত বিজেতা দলক পুৰুষ পুৰস্কাৰ প্ৰদান কৰাৰ লগতে নগা ধৰণেৰে পুৰস্কৃত কৰা হ'ব সতীৰ্থ দৃশ্য দেখুৱাব যে আমি আগুৱাই যাম যে ইয়াতে প্ৰাক্তন খেলুৱৈৰ সমান্তৰালভাৱে বিধায়ক আছে পাৰিষদ আছে ইয়াৰে আৰক্ষী বিষয়া সকলোৱে ইয়াতে লগ লাগি তেখেতসকলে খেলখন আয়োজন কৰা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আমি প্ৰাক্তন ৰাষ্ট্ৰীয় হকী খেলুৱৈক দেখুৱাইছোঁ প্ৰাক্তন ৰাষ্ট্ৰীয় হকী খেলুৱৈ ডাঙৰীয়নি আছে আৰু সমান্তৰালভাৱে বিধায়ক আছে পাৰিষদ আছে আৰু তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম বাইদেউ কি ধৰণে এই খেলখনক লৈ সহায় সহযোগিতা কৰিছে সহায় সহযোগিতা হিচাপে ৰায় আমাৰ মানে ক্লাবে যদি বিচাৰে এতিয়া যি ইকুইপমেণ্ট অলপ বিচাৰিছিলে মই ইকুইপমেণ্টখিনি দিছিলোঁ আৰু ভাল লাগিছে যে তেওঁলোকে ইমানখিনি মানে কম দিনৰ ভিতৰত ইমান ডাঙৰকৈ অৰ্গেনাইজ কৰিব পাৰিছে আৰু কিছুমান মানে সাংগঠনিক দিশত তেওঁলোকে অলপমানেই পিছ পৰি আছে সেই সাংগঠনিক দিশবোৰ অলপমানে তেওঁলোকক কৈছোঁ আগবাঢ়ি গ'লে নিশ্চয় ইয়াতে আৰু এটা বজাৰ হৈছে ইয়াতে নেশ্যনেল প্লেয়াৰ আছে হকীৰ প্ৰাক্তন নেশ্যনেল প্লেয়াৰ আছে গতিকে ইমান পুৰণি দিনতে যদি ওলাইছিল এতিয়াতো বহুত ওলাব গতিকে ধৰি ৰাখিব দিছোঁ বিধায়ক মহোদয় আছে যদি সম্ভৱ হয় তেখেতৰ পৰা কিছু কথা জানিবলৈ ইচ্ছা কৰিম যিহেতু বিধায়ক পুঁজিৰ পৰা ইয়াতে পাঁচ লক্ষাধিক টকা দিয়া হৈছে কি কি ক'ব খেলক লৈ কি ধৰণৰ গুৰুত্ব আৰোপ সোণাই গলিৰ এই খেলপথাৰত প্ৰত্যেক বছৰেই এনেকৈ স্বাধীনতা দিৱস উপলক্ষে ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত কৰি আহিছে আৰু এইবাৰ প্ৰায় বত্ৰিছটা দলে ইয়াত অংশগ্ৰহণ কৰিছে গতিকে এইটো আনন্দৰ কথা ইয়াতে এনেধৰণৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰি আমাৰ মানুহখিনিৰ মাজত এটা ভাতৃত্ব সুলভ মনোভাৱ গঢ়ি তুলিছে আৰু মানসিক শাৰীৰিক উৎকৰ্ষ সাধনৰ বাবে ক্ৰীড়াৰ প্ৰয়োজন গতিকে মই ইতিমধ্যে এটা পৰামৰ্শ দিছোঁ যে প্ৰয়োজন হ'লে পশ্চিম গুৱাহাটী সমষ্টিভিত্তিত এটা ফুটবল টীম কৰক মই যিমান সহায় লাগে মই কৰিম আৰু তেতিয়াহ'লে আমাৰ কাৰণে সুবিধা সমষ্টিটোৰো এটা এটা নাম হয় আৰু বিভিন্ন অসমৰ বিভিন্ন ঠাইত প্ৰতিযোগিতা হয় গতিকে সেইবিলাকত তেওঁলোকে অংশগ্ৰহণ কৰিব পাৰে কাৰণ খেলাৰ ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে বিভিন্ন সুযোগ সুবিধাও প্ৰদান কৰিছে আৰু খেল মহাসংগ্ৰাম বুলিও আমাৰ সমষ্টিৰ পৰা জিলা জিলাৰ পৰা ষ্টেট ভিত্তিতো তেনেধৰণে এটা ব্যৱস্থা গ্ৰহণ কৰিছে গতিকে সেই সুযোগ সুবিধাবিলাকো ল'ব লাগে আৰু আমাৰ খেলুৱৈসকলৰ প্ৰতিভাটো বিকাশ কৰাত আৰু প্ৰদৰ্শন কৰাত আমাৰ যিটো খেল মহ সংগ্ৰাম আছে সেইটো এটা সুবৰ্ণ সুযোগ গতিকে সেই সুযোগবিলাক গ্ৰহণ কৰিব লাগে গতিকে মই চিংচাং ক্লাবক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এনেধৰণে যে প্ৰত্যেক বছৰে আমাৰ এই ফুটবল প্ৰতিযোগিতাখন জীয়াই ৰাখিছে এনেধৰণে তেওঁলোকে অনুষ্ঠিত কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে গতিকে তাৰ বাবে মই চিংচাং ক্লাবকো ধন্যবাদ জ্ঞাপনো দিছে ইতিমধ্যে চিংচাং ক্লাবক মই বিধায়ক ফাণ্ডৰ পৰা ইতিমধ্যে পাঁচ লাখ টকাৰো আৰ্থিক অনুদান আগবঢ়াইছোঁ ইতিমধ্যে দুই এদিনতে তেওঁ তেওঁলোকে এই মানে আৰ্থিক অনুদানটো লাভ কৰিব পাৰিব আৰু ফিল্ডখনৰ উন্নয়নৰ কাৰণেও আমি ভৱিষ্যতে নিশ্চয় এটা আৰ্থিক অনুদান আগবঢ়াম বিধায়ক মহোদয় মন্তব্য উল্লেখ কৰিছে যে ইতিমধ্যে প্ৰায় পাঁচ লক্ষ টকা দিয়া হৈছে আৰু কালি পৰহি দিনটোৰ ভিতৰতে সেইসমূহ ধন পাব আৰু এই মুহূৰ্তত আমি উদ্বোধনী অনুষ্ঠানৰ দৃশ্য দেখুৱাইছোঁ যে সতীৰ্থ পোনপটীয়াকৈ দেখুৱাইছে যে সেই উদ্বোধনী অনুষ্ঠানৰ দৃশ্য এই মুহূৰ্তত উদ্বোধনী কৰিছে খেলখনৰ আৰু বিধায়কৰ সমান্তৰালভাৱে ৰাষ্ট্ৰীয় সকী খেলুৱৈ আছে আৰক্ষী বিষয়া আছে আৰু ইয়াৰে যিসকল স্থানীয় লোক সমাজত লোকসকলো আছে আৰু এই খেলখনৰ যি কথা উল্লেখ কৰোঁ যে প্ৰত্যেক বছৰে চিংচাং ক্লাৱে অনুষ্ঠিত কৰি আহিছে আৰু এইবাৰ ৰূপালী জয়ন্তী বৰ্ষত ঘূৰি দিছে গুহারী মহানগৰী মুঠ বত্রিশটা দলে অংশগ্রহণ করেছে আর ইয়াতে খেল যিদিনা শেষ হব অর্থাৎ পনেরো আগষ্টৰ দিনা স্বাধীনতা দিবসের দিনা বঁটা প্রদান করা হব নগদ ধন দিয়া হব পঁচিশ হাজার টাকা পুরস্কৃত করা হব রানার আপক বিশ হাজার টাকা দেওয়া হব আর ট্রফি প্রদান করা হব আর এই মুহূর্তে আমি পরিবেশ দেখালো মহানগরীর যে খেলপথার আছে সোনাইঘলি খেলপথার এক উৎসব মুখর পরিবেশে বিজমান করেছে আর বিগত দিন ধরেই এনে ধরনের পরিবেশে বিরাজমান হয়ে থাকিব আর আমি যে খেল উদ্বোধন করা হয়েছে আর প্রথম খেলখন গুয়াহী মহানগরী দুটা দলের মাজত অনুষ্ঠিত কৰা হ'ব আৰু এয়া হৈছে চিং চাং ক্লাবৰ পৰিৱেশ পোনপটীয়াকৈ দেখুৱালোঁ